Hello and welcome back to my channel. So, aaj is the day bar jehetu exam soli ase tar kane net tu kati diya hoise. So, net nai eta eku koribo pora nai. Moi hui chilu rike. Sai na daman baja. Guys, ot khai mili eta game sem kheli offline game sem kheli eta bohi aso ar ki kor bhabise 11ta baji gol. So, ami aji na ami pukhurit iman gorom porise iman gelak gorom porise roto dekha apnalokok. Iman gorom porise eta ami এতিয়া নহয় অলপ পিছত নামিম পুখুৰীত মামাই অকণমান কেনেকৈ মই পুখুৰীত মই পুখুৰীতে চুইমিং শিকা অকণমান অকণমান ইমানো নাজানো ভালকৈ কিন্তু মই মানে বেচিকটো পাৰোঁ আৰু চ' সেইবিলাক কেনেকৈ কৰে সেইবিলাক দেখাই দিম আৰু অকণমান পানী কিমান আছে এইটো দেখাই দিম চ' সেয়াই আৰু চাই যাব ভিডিঅ'টো এণ্ডলৈকে আৰু যদি যদি মোক এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল পালে যদি লাইক কৰিব চবলৈকে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ লেটছ গো চ' পুখুৰীত নমাৰ আগতেই আমি এতিয়া যিহেতু এটা বজাতে ভাত খাওঁ তো আগতে ভাত বনাব লাগিব চ' মায়ে ভাত বনাই আছে আৰু পাপাই বনাব মাছ থাকে মাছ সৰিয়হ দি কিবা কিবি কৰি বনাব চ' সেইটো পাপাক দায়িত্ব দি দিছোঁ আমি চ' আমি নামিব পাওঁ যাতে চ' চব যোগাৰ কৰি দিব লাগিব নহ'লে চিঞৰি থাকিব পাপাই চ' যোগাৰ কৰি দিওঁ তাৰপিছত আমি নামিমগৈ তাৰপিছত দেখাইছোঁ চ' এয়া যোগাৰ কৰি দিছোঁ এইফালে আছে মাছ এইফালে বিলাহী আৰু সৰিয়হটো পিচি দিম এইছে এইফালে আদা নহৰু পিঁয়াজ আৰু এইফালে হাঁহকেইটা পেকপেকাই আছে কাৰণ মই ইয়াত টংটঙাই আছোঁ কাৰণে চ' এইটো পিচি লওঁ তাৰপিছত হৈ যাব তাৰপিছত আমি নামিমগৈ গ'ল আমি এতিয়া ৰেডি নামিবলৈ এইফালে মা ৰেডি হৈ আছে চ' এয়া পুখুৰীটো সেউজীয়া হালধীয়া এনেকুৱা পুখুৰীত থাকেই তাৰপিছত এইফালৰ পৰা সেইডোখৰলৈকে আছে আৰু আমাৰ পুখুৰীটো চ' ইয়াৰ পৰা নামিম আৰু এইডোখৰতে চাহ আছে চাহডোখৰতে ঠাণ্ডা ঠাণ্ডা হ'ব বাকী হওক ঐ দেখি থাকিব ইয়াতে থৈ দিওঁ ফোনটো এইফালে এতিয়া মায়ে নামিব নামিছো ৰ'বা আকৌ ভিডিঅ'টো ছেটআপ কৰি আছো অকণমান এতিয়া মই নামিম এৰি দিলে অকণমান দব অকণমান তললৈ যাব তেতিয়া তুমি হাতখন এনেকৈ হিলাবা আকৌ হাতখন নিচিনা হিলাবা আকৌ সেনেকৈ হিলাব পাৰা কিন্তু সেনেকৈ নাচিব প্ৰথমতে এনেকৈ আগলৈ এনেকৈ এনেকৈ পানীটো ঠেলিবা এতিয়া ওপৰলৈ আহিব সেইটো তোমাৰ আগলৈ যোৱা এইটো এনেকৈ তুমি পানীটো তললৈ আহিবা ন এনেকৈ তললৈ যাব নে তেতিয়া তুমি ওপৰলৈ যাবা চ' মা সেয়া পালেগে সেইফালে মধুৰি গছজোপা আছে যোনযোৰ অকল পুখুৰীতে নামেগে চ' মধুৰি চিঙি আছেগে হাই মামা হাই গোৱা তাৰপৰা চ' দেট দ্য জোশ এতিয়া আকৌ নামিমগে চ' হাতৰাই চাই থাকক আৰু উঠি গ'লোঁ বহুত দেৰি হ'ল এঘণ্টা মানে হৈ আছে চাহ বাৰটা বাজিব এতিয়া এতিয়া টেঙা চেঙা মাৰি গাটো ধুই লওঁ তাৰপিছত লগ পাই আছোঁ এ ফিউ মমেণ্টছ লেটাৰ চ' হৈ গ'ল গা পা ধুই আহিলোঁ এতিয়া ভাত খাম মাছৰ তৰকাৰী যে পাপাই বনাইছিলে সেইটো দেখাওঁ এতিয়া আপোনালোকক চ' এইফালে মাছৰ তৰকাৰী বনি আছে আৰু এইফালে মই ভাত লৈ ল'লোঁ এয়া ভাত আৰু মাছ এয়া বাবা মাছ খাই ল'লোঁ আৰু ধুনীয়াকৈ পথালি গাইত নাথাকে চ' এয়া তিতাকৈ এলা পিটিকা আছিলে যোনটো মই অকণমান খালোঁ অকণমান বহুত তিতা লাগিলে তাৰপিছত এয়া পুঠি মাছ আৰু চেংমৰা আছিলে আৰু এয়া সৰিয়হ দি দাইল ভাত মানে মই নেখাওঁ আৰু হৈ গ'ল আদাই খাই আছে এইফালে কেনেকুৱা লাগিলে এটা চ' হৈ গ'ল খাই মেলি উঠিলোঁ এতিয়া বোনকো ভাত দিলোঁ
So it is duta bojai nai sake deta bajise aru saida loke net bondho thakibo janu pa ki koru amaro ki koru bari dia ma eku nokoy ma video jida shoot koru kintu bostu khatang khatang kutum kutum koi thakibo kotha na kobo je saida loke ki koru ha papa korise Peter. এতিয়া মানে ভাত খাই মানে মানে বাবাই মানে মোবাইল চাই চাই শুই যায় তো এতিয়া নেট নাই সো কি চাই আছে এইটোকে মায়ে চাব কৈছে বাবাই গমে পোৱা নাছিলে নেট নাই বুলি চাইছে বোলে টাৱাৰে নাই বোলে তো টাৱাৰ নাই বুলি কৈ এনেকৈ শুই যাব এতিয়া হৈ গ'ল পঞ্চম থৈ মেলি A few moments later. Bye, di. Kali di bukar koi sila. Tar logo na hegal duta logo. Bhal entertainment pam net nai jee tu. Hat kali ne? Na. Hat nai hua. Tu ne khai? Tu kali ne? Tu ne likhai bhal. Na di ba khai likhai. So bhal entertainment hua itu ahi le. So sound gigi hoy. এইফালে হেৰি বনাই ল'লো নিম্বু পানী আগফালে বাৰাণ্ডা দে গোটেই ৰ'দ দেখোন ইয়াত জলজিৰা দি দিছো জলজিৰা খাওঁ নে চ' হ'ল এতিয়া 4টা বাজি গ'ল অকণমান দেৰি এনেই বিচনাতে পৰি থাকিলোঁ অফলাইন গেমছ খেলিলোঁ চ' জানো পাই কেতিয়া দিব নেট দিয়াই নাই এতিয়ালৈকে 4টা বাজি কেতিয়াবা পাৰ হৈ গ'ল চ' নাহে চাগে আজি দিনটো এনেকৈ থাকিব লাগিব উপায় নাই আৰু চলে পাপাই হাল বাই আছে ট্ৰেক্টৰ মাৰ শুনিছে চাগে গোটেক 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 গোটাক চ' অকণমান সেইটোকে দেখাই দিওঁ আৰু হাল বাইছে মানে বাৰীখন অলপ চফা কৰি দিছে আৰু ধুনীয়াকৈ দেখিছোঁ এতিয়া কিবাকিবি ৰুব আৰু মই কি ৰুব কৈছিলে নাজানো কিবাকিবি ৰুব আৰু এতিয়া ভাইটিহঁতে পুৰি আৰু দালি আৰু আণ্ডাও দিছোঁ ভাইটিয়ে নাখায় কেনেকুৱা হৈছে এতিয়া চবেই খাই দিলে এতিয়া মোৰ বাৰী কি ক'ব বিচাৰিছা তুমি চ' এতিয়া মোৰ বাৰী মই অকল এখনে খাইছোঁ কাৰণ মই ভাত খাইছিলোঁ তাৰপিছত বোলে দালি চানা দাইল তাৰপিছত বোলে চাহ লৈ লৈছোঁ